যেতিয়া ইনচিডেণ্ট হৈছে তেতিয়াৰ পৰা তদন্ত কৰি আছোঁ আৰু আমি বহুত কিছু বস্তু আমাৰ হাতত আহিছে যি তদন্ত হৈ আছে যি আমি এতিয়া কৰিব নোৱাৰোঁ আৰু ইয়াৰ ওপৰত আৰু তাৰ ডিটেইল আমি ওলাই আছোঁ আৰু ডিটেইলত গৈ আছোঁ আৰু লাগিছে কি আমি এইটো বস্তুটো পাব পাৰিম কি কোনটো ক্ৰিমিনেলবিলাক আছে নাই সেইটো আটেক আমি এতিয়া চাছপিচন আধাৰত এতিয়ালৈ কৰিব 13-14 মানুহকে আমি কৰিছোঁ বিভিন্ন জেগাত কাৰণ কি এইটোতো কুমাৰ বৰলুমুখ থানা অন্তৰতেতো খালী ক্ৰিমিনেল নাই হ'ব সেইটোতো বেলেগো ফালে যাব পাৰে তেতিয়ালৈ আমি কালি ৰাতিপুৱা 14-15 মানুহ যি তেনেকুৱা যি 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 ডিছক্ৰিপশ্যন দিছে তেনেকুৱা মানুহবিলাকে চাছপিচনত আনিছোঁ সেইবিলাকে আমি সোধপোছ কৰি আছোঁ যদি এনেকুৱা দোষী নাই পাম এইটো নাই কৰিম তেতিয়া সেইবিলাক যাব আৰু সেইটোও হৈ আছে আৰু তাৰপিছত আৰু কিছুমান আমি ইনভেষ্টিগেশ্যনত বস্তুবিলাক পাইছোঁ যি অলপ মানে লিডিং আছে তো সেইটোৰ ওপৰত আমি বিবেচনা চলি আছে সেইটোৰ ওপৰত আমি ডিটেইলত গৈ আছোঁ আৰু আমি চব ছিনিয়ৰ অফিচাৰবিলাক ইয়াত সেইটো ওলাবলৈ লাগি আছোঁ নাই চাওক যেনেকুৱা প্ৰথম দৃষ্টিয়া যেতিয়া সেইটো হৈছে ঘটনা যি হৈছে আজি মানুহ আছে যি এটা মানুহ যে তাত আই উইটনেছ আছে সি যেনেকুৱা ডিছক্ৰিপশ্যন দিছে ক্ৰাইমৰ এইটো ক্ৰাইমৰ ডিছক্ৰিপশ্যন চাই প্ৰথমতো লাগি আছে কি যে যি আহিছে সেইটো মাৰিবৰ কাৰণে আহিছে কাৰণ কি বেছি কথা পতা নাই কোনো পইচা ডিমাণ্ড কৰা নাই উল্টা সেইটো কৈছে কি মোকে আপোনাক পইচা দিবলগীয়া আছে আপোনাৰ পৰা অৰ্ডাৰ আপোনাৰ পৰা চামান নিবলগীয়া আছে আৰু আপোনাক পইচা দিবলগীয়া আছে তো এনেকুৱা কোনো ডিমাণ্ডো কৰা নাই এনেকুৱা কোনো লুটপাট কৰা নাই এনেকুৱা কোনো প্ৰচেষ্টা কৰা নাই এনেকুৱা কোনো বাঞ্ছিন কৰা নাই একো কৰা নাই আৰু খালি নাম লৈ মাতিছে কি কোন আছে আৰু সেইটো নামটো তাৰো নাম দুৰ্ভাগ্যৱশ্যে আমি আছিলে আৰু তাক গৈছে আৰু গুলি মাৰি দিছে বেছি কথা পতা হোৱা নাই এতিয়া আমি সেইটো চব ডিটেইলত আমি গৈ আছোঁ কি কি কাৰণ হ'ব পাৰে বেলেগ কাৰণ হ'ব পাৰে কিবা যিমান যিমান আমি ভাবিব পাৰোঁ কি কি কাৰণ হ'ব পাৰে যিমান আপোনালোকে ভাবিব পাৰে সেইটো গোটেই ওপৰত আমি গোটেই বস্তুকে লৈ আমি কাম কৰি আছোঁ গোটেই আমি সৰু সৰু টীম বনা আছে চবক কাঢ়ি দিয়া আছে জে চি পি ইয়াত আছে ডি চি পি ক্ৰাইম আছে আৰু গোটেই টীম বনাই আমাৰ গোটেই ইনভেষ্টিগেশ্যনটো চলি আছিলে চি চি টিভি কেমেৰা আছে চব বস্তু আছে চব বস্তু ইয়াত আমাক ডিটেইল দিবাৰ জৰুৰত নাই ইমান লেকিন য'ত ঘটনা হৈছে তাত চি চি টিভি নাই আছিলে য'ত ঘটনা হৈছে তাত চি চি টিভি নাই আছিলে লেকিন আমাৰ টাউনত বহুত জেগাত চি চি টিভি আছে আৰু আমি সেইটো নজৰ ৰাখোঁ কি তাৰ ঘৰৰ ওচৰা ওচৰি হ'ব পাৰে তো সেইটো আমি ওলাই আছোঁ চব লোহাৰ কিবা যিহেতু ব্যৱসায় আছে সেইটো কানেকশ্যন আছিলে নেকি সেইটো এতিয়া গোটেই মই এইটোৱে কথা কৈছোঁ কি যিমান আমি একটা যে ক্ৰাইম হয় মাৰ্ডাৰ হয় যে আমি পিছলা মাৰ্ডাৰবিলাক যে হৈছে এইটো ষ্টাডি কৰি আছোঁ ইয়াত হৈছে যি হৈছে আঠগাঁৱত হৈছে আতিগাঁৱত হৈছে এনেকুৱা যি চেম এনেকুৱা প্ৰকাৰৰ যে মাৰ্ডাৰ হৈছে সেইটো আমি ষ্টাডি কৰি আছোঁ আৰু যিমান হ'ব পাৰে যি আপুনি কৈছে মই সেইটোৱে আপোনাক কৈলোঁ অলপ দেৰি আগত কি আপোনাবিলাক যি যি চিন্তা কৰি আছে সেইটো গোটেই ওপৰত আমাৰ বিশ্লেষণ হৈ আছে গোটেই ওপৰত আমাৰ ইনভেষ্টিগেশ্যন সেইটো সেইটো চুপাৰী কিলাৰ কহক যি কহক আমাক কিলিং হৈছে প্ৰথম কথা এই আছে কি এটা ঘটনা হৈছে আৰু বেয়া ঘটনা হৈছে আৰু তাত এটা দেশী কটাই হওক গুলি চলিছে আৰু এটা মানুহ মৰিছে তো সেইটো প্ৰথম কথা আমাৰ আছে কি ধৰিবৰ কাৰণে ক্ৰিমিনেল আৰু নাম দিয়াতো মানে বিভিন্ন বিভিন্ন নাম থাকে আৰু গোটেই আমি যেতিয়া ক্ৰিমিনেলটো ধৰিব লাগিব যি মাৰ্ডাৰ কৰিছে তাক ধৰিব লাগিব সেইটো আমাৰ প্ৰথম প্ৰায়ৰিটি আছে বাহিৰৰ পৰা অহা সন্দেহ হয় নেকি চাওক এনেকুৱা এটা আছে আমিতো বাহিৰৰো ইয়াত ক্ৰিমিনেল ধৰিছোঁ অলপ দিন আগতে তিনিটা ক্ৰিমিনেল আমি ধৰিছোঁ যি বাহিৰৰে পৰা আছে যি দিল্লীৰ পৰা আহিছে তো ক্ৰিমিনেলৰতো কোনো সীমা নহয় তাৰ কাৰণেতো কোনো ষ্টেট নহয় তাৰ কাৰণে কোনো বৰ্ডাৰ নহয় ক্ৰাইম আৰু ক্ৰিমিনেল এইটো গোটেই য'ত লৈ যাব পাৰে তাত লৈ যাব পাৰে তো সেইটোতো কোনো হ'ব পাৰে বাহিৰৰ পৰা যেনেকুৱা হিন্দী কৈছে ইয়াতো বহুত ক্ৰিমিনেল মানুহ আছে যি আছে যি হিন্দী কথা কৈব পাৰে ইয়াতো বাহিৰীয়া মানুহ আছে যি ইয়াত থাকে তো এনেকুৱা কোনো এতিয়া যি প্ৰথমতে এইটোৱে ওলাইছে কি যি গৈছে যেনেকুৱা হিন্দীত কথা কৈছে তেনেকুৱা লাগিছে কি যে কোনো বাহিৰৰ পৰা অহা আছে লেকিন এতিয়া সেইটো গোটেই যেতিয়া তদন্ত হৈ যাব যে আমি আৰু ক্লুবিলাক পাই আছোঁ তাৰপিছতে আমি কৰিব পাৰিম কি কি সেইটো আমি কৰিছোঁ বিভিন্ন জেগাৰ পৰা য'ত য'ত আমাৰ চাছপেক্ট আছে য'ত য'ত ক্ৰিমিনেল থাকিব পাৰে য'ত য'ত ক্ৰিমিনেল যাব পাৰে যি চাছপিচিয়ন অৱস্থাত থাৰ আছে যি এনেকুৱা ষ্টেচন হৈ গ'ল যেনেকুৱা এইটো হৈ গ'ল বেংক মে আপোনাৰ আমাৰ বেংকৰ সন্মুখত কোনো যদি মটৰচাইকেল লৈ থাৰ আছে তো এনেকুৱা এটা এইটো আমি আৰু কালি ৰাতি যি হৈছে 10-12 আমি কৰিছোঁ সেইটো য'ত য'ত আমাৰ চাছপেক্ট আছে কি য'ত ক্ৰিমিনেল থাকে
য'ত যেনেকুৱা ক্ৰিমিনেল থাকে এইটো আধাৰ পৰা আমি উঠাইছোঁ। আৰু গোটেই হৈ গ'ল আমাৰ আমাৰ আজৰা হৈ গ'ল, গড়চুক হৈ গ'ল, বড়লুবুক হৈ গ'ল, জালুকবাৰী হৈ গ'ল, গোটেই জেগা উঠিছে। হ্যাঁ, সেইটো তো ক্রাইম, তো ক্রাইম আছে, ক্রাইম হয়েছে, সেইটো তো কথা আছে। নাই, যি এইটো ইঞ্জুৰি পাইছে সেইটো বুলেট ইঞ্জুৰি আছে, লেকিন যি যি ডিস্ক্ৰিপশ্যন আহি আছে যি এতিয়ালৈ পাইছে এইটো কোনো বেছি কাটা নিচিনা হাতিয়াৰ আছিলে আৰু বন্দুক গুলিত চলাইছে। গুলিত পাঁচজন আছিলে, সেইটো আমি পোষ্ট প্ৰমাণ পাই গৈছোঁ কি পাঁচজন আছিলে। বাইক চাইকেল এতিয়া কথা নাই, আৰু ইমান কথা মই আপোনাবিলাকে কৈব নোৱাৰোঁ, কাৰণ কি আগতো মানে আমাৰ ফটো চটো আহি গৈছে, তো অলপ ধৰিব দিগদাৰী হৈছে, তো সেইকাৰণে এতিয়া আমি ইমান কথা কৈব নোৱাৰোঁ কি বাইক কি আছিলে, নম্বৰ কি আছিলে, ফটো কি আছিলে, লেকিন আমি ধৰিব কাৰণে পূৰা চেষ্টা কৰি আছোঁ।